হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2026 GNRC Medishop Recruitment apply now তো GNRC Medishopৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে বহুকেইটা ভাল পোষ্ট মুকলি কৰিছে যি সকলে এটা ভাল প্ৰাইভেট জবৰ পোষ্ট বিচাৰি আছে আজি আপোনালোকৰ কাৰণে এই ভিডিঅটো লৈ আহিছো যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপচেন সিমেন্টৰ ফালৰ পৰা টপচেম সিমেন্টৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে সেলছ ট্ৰেইনাৰৰ বিভাগত জব লোকেশনটো হৈছে মৰিগাঁও আৰু মানকাছাৰ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে এলিজিবিলিটি এনি গ্ৰেজুৱেট বিচৰা হৈছে ফ্ৰেছাৰ ক্যান্ডিডেট আৰু ওয়েলকাম যি সকল ফ্ৰেছাৰ ক্যান্ডিডেট যি সকলৰ এক্সপেৰিয়েন্স নাই তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব own two wheeler with valid driving license তো আপোনালোকৰ নিজৰ দুচকীয়া বাহন আৰু valid driving license থাকিব লাগিব ইয়াৰ লগতে ফ্লুয়েন্সি বিচৰা হৈছে ইংলিশ হিন্দী আৰু আসামিজ তো এই তিনিটা ল্যাঙ্গুৱেজ আপোনালোকে ভালদৰে জনা হ'ব লাগিব willingness to travel within the assigned territory ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে যি সকলে এই পোষ্টৰ কাৰণে আগ্ৰহী হয় তেওঁলোকে ৰেসপন্সিবিলিটিজ সমূহ পঢ়ি ল'ব পাৰিব ভালদৰে তো পঢ়ি যদি এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে GNRC Medishopৰ ফালৰ পৰা ৰেজিষ্টাৰ্ড ফাৰ্মাসিষ্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে টোটেল 10টা পোষ্ট মুকলি কৰা হৈছে এই বিভাগত জব লোকেশন কেইটা হৈছে গুৱাহাটী নৰ্থ গুৱাহাটী আৰু মাজুলী তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব এই জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰিটো দিয়া হ'ব 2.8 লাখ পাৰ ইয়াৰ এনুৱেল ইনকাম আপোনালোকৰ পাই যাব তো ইয়াৰলি আপোনালোকে 2.8 লাখকে দৰমহা পাই যাব এজ লিমিট 30 ইয়াৰ্স বিচৰা হৈছে আৰু এই পোষ্টৰ কাৰণে এলিজিবিলিটি বি ফাৰ্ম ডি ফাৰ্ম উইথ ভ্যালিড ফাৰ্মাসী ৰেজিষ্ট্ৰেচন হ'ব লাগিব তো যি সকলে বি ফাৰ্ম বা ডি ফাৰ্ম কৰিলে ভ্যালিড ফাৰ্মাসী ৰেজিষ্ট্ৰেচন লাইসেন্স আছে সেই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকৰ কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে যি সকল আগ্ৰহী হয় ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে বা পঢ়ি চাই ল'ব এলিজিবল ক্যান্ডিডেট সকলে অনলাইন যোগে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কেনেকৈ আবেদন কৰিব মই আপোনালোকক এই ভিডিঅটো স্টেপ বাই স্টেপ গুটেখিনি দেখাই দিম ভালকে তাৰ বাবে ভিডিঅটো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব যদি আপোনালোকে স্কিপ কৰি দিয়ে এপ্লাই কৰোতে পিছত অসুবিধা সন্মুখীন হ'ব পাৰে লাষ্ট ডেট দিয়া হৈছে 9 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো ইয়াতে যোনটো আপোনালোকে দেখিছে ফিল দা ফৰ্ম হেয়াৰ ক্লিক হেয়াৰ তো এই লোকেশনটো ভিডিঅৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু আপোনালোকে যেতিয়া এই লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে আপোনালোকে জবটোৰ বিষয়ে গুটেখিনি চাই ল'ব পাৰিব গুটে ডিটেইলছখিনি দিয়া হৈছে only selected candidate will be called for interview তো আপোনালোকে আবেদন কৰাৰ পিছত তেওঁলোকে ক্যান্ডিডেট সকলক সিলেক্ট কৰা হ'ব আৰু যি সকল ক্যান্ডিডেটক সিলেক্ট কৰিব তেওঁলোকক ইন্টাৰভিউৰ কাৰণে মাতিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব আবেদন কৰিবৰ কাৰণে স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে প্ৰথম আপোনালোকক সোধা হৈছে এপ্লাইং ফৰ তো আপোনালোকে কোনটো লোকেশনৰ কাৰণে জবটো আবেদন কৰিব বিচাৰিছে গুৱাহাটী নৰ্থ গুৱাহাটী মাজুলী আপোনালোকে যেটো লোকেশনৰ কাৰণে এই জবটো আবেদন কৰিব সেই লোকেশনটো টিক কৰি দিব তাৰ পিছতে আপোনালোকৰ ফুল নেমটো এতে ফিল কৰিব লাগিব সম্পূৰ্ণ নামটো তাৰ পিছতে আপোনালোকৰ এক্টিভ মোবাইল নম্বৰ এটা ইয়াতে ফিল কৰিব ইয়াৰ পিছতে
ডেট অফ বাৰ্থটো ফিল কৰিব লাগিব আপোনালোকৰ পান বা আধাৰত যিটো ডেট অফ বাৰ্থ আছে সেম ডেট অফ বাৰ্থ ইয়াতে আপোনালোকে ফিল কৰিব লাগিব ইয়াৰ পিছতে your full address as per any address proof আপোনালোকৰ ডকুমেন্টত যিটো এড্ৰেছ আছে আধাৰ কাৰ্ডত হওক বা ভোটাৰ আইডি বেলেগত any address proof ডকুমেন্টত যিটো আপোনালোকৰ এড্ৰেছ আছে সেই সেম এড্ৰেছ ফুল এড্ৰেছটো এটা আপোনালোকে ফিল কৰিব ইয়াৰ পিছতে ৰিলিজনটো সিলেক্ট কৰিব হিন্দুইজম ইছলাম খ্ৰীষ্টান সিকিম বুদ্ধিজম আদাৰটো আপোনালোকৰ যিটো ৰিলিজন হয় ইয়াতে আপোনালোকে সিলেক্ট কৰিব তাৰ পিছতে এডুকেশনাল কোৱালিফিকেশনটো খুদা হৈছে ডি ফাৰ্ম কৰা সকলে ডি ফাৰ্মত ক্লিক কৰিব বি ফাৰ্ম সকলে বি ফাৰ্মত ক্লিক কৰি দিব ইয়াৰ পিছতে ৰেজিষ্ট্ৰেচন এভেইলেবল ফৰ লাইসেন্স তো আপোনালোকৰ লাইসেন্স আছে নাই খুদা হৈছে যদি আছে ইয়েস দিব আৰু যদি নাই নো দিব ইয়াৰ পিছতে আপোনালোকৰ যিখন আপডেটেড ৰিজিউম সেই ৰিজিউমখন আপোনালোকে এটা ফাইলত বনাই ল'ব লাগিব 10 MB ৰ ভিতৰত তো ইয়াতে আপোনালোকে এড ফাইলত গৈ যিটো ফাইলত আপোনালোকৰ ৰিজিউমখন আছে সেই ৰিজিউমখন আপলোড কৰি সাবমিট অপচনত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেকৈ আপোনালোকে 2 নম্বৰ GNRC মেডিশপৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আগলি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে CSST টেকনিচিয়ানৰ বিভাগত এক্সপেৰিয়েন্স মিনিমাম 1 বছৰ বিচৰা হৈছে স্যালাৰিটো মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব তো যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 5 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেষ্টুৰেণ্ট এট 6 মাইল গুৱাহাটী 6 মাইলত থকা এখন ৰেষ্টুৰেণ্টত পোষ্ট মুকলি কৰা হৈছে কুক এণ্ড হেল্পাৰৰ বিভাগত তো যিসকলে আগ্ৰহী হয় যোগাযোগৰ নম্বৰ দিয়া হৈছে 6913228667 এই নম্বৰটো যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি এই নম্বৰটো যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মঞ্জুশ্ৰী ইনোভেশন প্ৰাইভেট লিমিটেডৰ আন্ডাৰত ব্লোন ফিল্ম এসিস্ট্যান্ট অপাৰেটৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে টোটেল 3টা ভেকেন্সি মুকলি কৰিছে জব লোকেশন নৰ্থ গুৱাহাটী অসম এক্সপেৰিয়েন্স বিচৰা হৈছে 2 পৰা 4 বছৰ ব্লোন ফিল্ম এক্সট্ৰাছনৰ ওপৰত আপোনালোকৰ 2 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি নিগেটিবল পোষ্টটো কৰা বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব হেতু এটা মেনশন কৰা হয় নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকে পাই যাব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা CV সেন্ড কৰিব ইয়াতে আপোনালোকে সাবজেক্ট লাইনত মেনশন কৰি দিব তলতে যেটো লাইন দিয়া হৈছে এপ্লিকেশন ফৰ ব্লাউন ফিল্ম এসিস্ট্যান্ট অপাৰেটৰ এই গুটে লাইনটো আপোনালোকে সাবজেক্ট লাইনত ফিল কৰি দিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গেষ্ট হাউস পল্টন বজাৰ গুৱাহাটী পল্টন বজাৰত থকা এটা গেষ্ট হাউসৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বেচেলাৰ অফিচ এসিস্ট্যান্টৰ বিভাগত উইথ ড্ৰাইভিং স্কিল তো পোষ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী হ'ব লাগিব যিসকলে বেচেলাৰ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব অফিচ এসিস্ট্যান্টৰ পোষ্ট হয় আৰু ইয়াৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে আপোনালোকৰ ড্ৰাইভিং স্কিলও থাকিব লাগিব মানে কেতিয়াবা গাড়ী চাৰি চলাব লগিয়া কামো থাকিব পাৰে সেইকাৰণে ড্ৰাইভিং স্কিল বিচৰা হৈছে গাড়ী চলাব জানিব লাগিব কন্টাক্ট নম্বৰ দিয়া হৈছে যিসকলে আগ্ৰহী হয় 7390271994 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 4 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাল্টিপল অপেনিংছ গুৱাহাটী ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে একাউণ্টেণ্টৰ বিভাগত ইয়াৰ কাৰণে 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো আছে সোশ্যাল মিডিয়া এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচৰা হৈছে তাৰ পিছতে আছে প্ৰডাক্ট মাৰ্কেটিং এক্সিকিউটিভ ইয়াৰ কাৰণেও এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচাৰিছে তাৰ পিছতে আছে পাৰ্ট টাইম ৱেটাৰ তো এই পোষ্টৰ কাৰণে কোনো ধৰণৰ এক্সপেৰিয়েন্স নালাগে সকলোৱে আবেদন কৰি ল'ব পাৰিব তো যিসকলে আগ্ৰহী হয় এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9101647714 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 জুলাইলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অন্নপূৰ্ণা ফাইনেন্স প্ৰাইভেট লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে সিনিয়ৰ কাস্টমাৰ ৰিলেশনশিপ অফিচাৰৰ বিভাগত ভাৰ্টিকেল এলএপি সিকিউৰড লোন জব লোকেশনটো মেনশন কৰা হৈছে গুৱাহাটী এণ্ড বাইহাটা চাৰিআলিত এই পোষ্টটো মুকলি কৰিছে এলিজিবিলিটি গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন বিচাৰিছে লগতে 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এলএপি সিকিউৰড লোন অৰ ৰিলেটেড ফাইনেন্সিয়েল সাৰ্ভিসৰ ওপৰত লোকেল ক্যান্ডিডেট যিসকল তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব তো যিসকল ইন্টাৰেষ্টেড হয় এই পোষ্টৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰিছে ডালমিয়া ভাৰত ফাউণ্ডেশ্যনৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে লোকেশন লিডৰ বিভাগত জব লোকেশনটো হৈছে লংকা লোকেশনত এই পোষ্টটো মুকলি কৰিছে স্যালাৰি দিয়া হ'ব 7 ৰ পৰা 9 লাখ পাৰ এনুৱেল ইনকাম এলিজিবিলিটি পোষ্ট গ্ৰেজুৱেট ইন সোশ্যাল ৱৰ্ক ৰুৰেল ডেভেলপমেন্ট সোশিয়োলজি আৰু ডেভেলপমেন্ট ষ্টাডিজৰ ওপৰত আপোনালোকৰ যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব 5 ৰ পৰা 6 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ৰুৰেল ডেভেলপমেন্ট সেক্টৰত এনজিওস আৰু কৰ্পোৰেট ফাউণ্ডেশ্যনৰ ওপৰত গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে লোকেল ল্যাঙ্গুৱেজ এণ্ড ইংলিছৰ ওপৰত ইয়াৰ লগতে প্ৰিফেৰেবলি ওয়াৰ্কড ইন দা ওয়াৰ্ক লোকেশন উইলিং টু ট্ৰেভেল এক্ৰছ লোকেশন এণ্ড আদাৰ ষ্টেট কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে গোটেইসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰা হৈছে 10 নম্বৰ পৰিমল ফাইনেন্স লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ব্ৰাঞ্চ অপাৰেশন মেনেজাৰৰ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী প্ৰডাক্ট সমূহ হৈছে হোম লোন এগেইনষ্ট প্ৰপাৰ্টি তো এইখিনি প্ৰডাক্টৰ আন্ডাৰত আপোনালোকে কাম কৰিব লাগিব এলিজিবিলিটি 1 ৰ পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে হাউচিং লোন অপাৰেশন ডিসবাৰ্সমেন্ট কাস্টমাৰ সাৰ্ভিস এণ্ড ক্ৰছ সেলিং তো এইখিনিৰ ওপৰত আপোনালোকৰ 1 ৰ পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ইমিডিয়েট জয়নাৰ সকলে প্ৰিফাৰেড পাই যাব আৰু যিসকল লোকেল ক্যান্ডিডেট গুৱাহাটী তো তেওঁলোকে যদি এই জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকে প্ৰিফাৰেড পাই যাব তো যিসকল আগ্ৰহী হয় ইছুক পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ